नमस्कार এই মুহূৰ্তত আন এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। নতুন চিনাকি কি হ'ব সদ্য পদত্যাগী আছুৰ কেন্দ্ৰীয় সমিতিৰ মুখ্য সাংগঠনিক সম্পাদক ৰাজু ফুকন আৰু উপ সভাপতি চিত্ৰৰঞ্জন বসুমতাৰী। যিহেতু আছু আৰু সদ অসম যুৱ ছাত্ৰ পৰিষদে দল গঠন কৰিবলৈ গৈ আছে আৰু তেনে ক্ষেত্ৰত তাৰ প্ৰাক মুহূৰ্ত দুয়োগৰাকী ছাত্ৰ নেতাৰ যি এই পদত্যাগ সেই পদত্যাগে কিবা ইংগিত বহন কৰিছে নি এই সন্দৰ্ভত আমি অধিক তথ্য জানিবৰ বাবে এই মুহূৰ্তত নিউজ ডেস্কত থকা উপস্থিত থকা মোৰ সতীৰ্থ ভাস্কৰ চুটিয়াৰ কাষলৈ যাব খুজিছো। আৰু ভাস্কৰ চুটিয়া, যেহেতু আজি ৰাজ্য প্ৰেক্ষাপটৰ বাবে এটা ডাঙৰ খবৰ, দুগৰাকীকৈ ছাত্ৰ নেতাই পদত্যাগ কৰিছে, ৰাজু ফুকন লগতে চিত্ৰৰঞ্জন বসুমতাৰী। গতিকে আৰু অধিক খবৰ আপোনাৰ হাতত কি আছে আৰু নতুন ইংগিত বহন কৰিছে নেকি, যিহেতু ৰাজনৈতিক দল গঠন হ'বলৈ গৈ আছে আৰু নতুন চিনাকি কি হ'ব দুয়োগৰাকী ছাত্ৰ নেতাৰ? হয় ভাস্কৰ। হয় সিম্পি, আজি দিনটো এটা গুৰুত্বপূৰ্ণ দিন আছিল যে অসমৰ ছাত্ৰ ৰাজনীতিৰ এটা ডাঙৰ খবৰ ইতিমধ্যে সমগ্ৰ ৰাজ্যবাসীয়ে গম পাইছে যে আছুৰ দুজন কৰি সেইখন এটা চিত্ৰৰঞ্জন বসুমতাৰী আৰু ৰাজু ফুকনে আছুৰ পৰা পদত্যাগ কৰিছে। এতিয়া প্ৰশ্নটো হ'ল তেওঁলোকৰ নতুন চিনাকি কি হ'ব, কাৰণ দুইজন অতি শক্তিশালী নেতা আছিল। এজন হৈছে ধেমাজিৰ, আনজন হৈছে সৰুপথাৰৰ। আৰু দুইজন নেতাই তেওঁলোকে আগন্তুক দুলীয়াজান অধিৱেশন আহি আছে, তাৰ পূৰ্বে তেওঁলোকে দল ত্যাগ কৰাটো বা সংগঠন ত্যাগ কৰাটোৱে যথেষ্ট তাৎপৰ্য বহন কৰিছে। আৰু ইতিমধ্যে আমি এটা কথা আপোনালোকক উল্লেখ কৰি থওঁ যে আমাৰ হাতত যি তথ্য আহি পৰিছে যে আছুৰ উদ্যোগত বা AJYCP নেতৃত্বত যি ৰাজনৈতিক দল গঠন হ'বলৈ গৈ আছে, এই নতুন দলটোৰ প্ৰাথমিক কাম কাজৰ বাবে আহ্বায়কৰ দায়িত্ব তেওঁলোকে লাভ কৰিব পাৰে দুই এটা দিনৰ ভিতৰতে। সেয়া হৈছে অতিকৈ গুৰুত্বপূৰ্ণ খবৰ। আৰু ইতিমধ্যে মুখ্য আহ্বায়ক হিচাপে কৃষ্ণ ভট্টাচাৰ্যী আৰু বসন্ত ডেকাক তেওঁলোকে ইতিমধ্যে আছুৱে তেওঁলোকে মুখ্য আহ্বায়কৰ দায়িত্ব প্ৰদান কৰিছে। আৰু পৰৱৰ্তী সময়ত এই দুজন আছু নেতা, বিশেষকৈ ৰাজু ফুকন আৰু চিত্ৰৰঞ্জন বসুমতাৰী, আহ্বায়কৰ দায়িত্ব তেওঁলোকে লাভ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে সিম্পি। হয় ভাস্কৰ, যেহেতু আহি আছে বিধানসভা নিৰ্বাচন আৰু বিধানসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা দুয়োগৰাকী নেতাৰ কিবা সম্ভাৱনা আছে নেকি? আৰু যদিহে বিধানসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়ায় দুয়োগৰাকী ছাত্ৰ নেতাৰ সমষ্টি কি হ'ব, আপোনাৰ হাতত এই সন্দৰ্ভত কিবা তথ্য আছে নেকি? হয়, আমি পুনৰ এবাৰ ভাস্কৰ চুটিয়াৰ কাষলৈ গৈছো। ভাস্কৰ, আপুনি শুনি আছে? হয় সিম্পি। হয়, আৰু এই মুহূৰ্তত আমি সুধিব বিচাৰিম, যিহেতু ৰাজনৈতিক দল গঠন হ'বলৈ গৈ আছে, লগতে বিধানসভা নিৰ্বাচন আহি আছে, আৰু এই বিধানসভা নিৰ্বাচনত কোন সমষ্টিৰ পৰা যদিহে তেওঁলোকে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়ায় কোন দুটা সমষ্টি এই দুয়োগৰাকী ছাত্ৰ নেতাই বাছি লোৱাৰ সম্ভাৱনা আছে? হয় সিম্পি, অতিকে গুৰুত্বপূৰ্ণ কথা। ইতিমধ্যে বহু কথা গুণা কথা হৈ আছে যে চিত্ৰৰঞ্জন বসুমতাৰীয়ে এটা জোনাই সমষ্টিৰ দাবীদাৰ বিধায়কৰ বাবে তেখেত দাবীদাৰ, আৰু ৰাজু ফুকন হৈছে সৰুপথাৰ সমষ্টিৰ বাবে তেওঁ দাবীদাৰ। আৰু যিহেতু সেই কথা ইতিমধ্যে চৰ্চিত হৈছে ৰাইজৰ মাজত, যদিহে তেওঁলোকে বিজেপি, কংগ্ৰেছ বা অন্য দলত তেওঁলোক যোগাযোগ নকৰে, তেওঁলোকে যোগদান নকৰে, সেই কথা ইতিমধ্যে এটা ইংগিত পোৱা গৈছে। যিহেতু তেওঁলোকে দুলীয়াজান অধিৱেশনৰ পূৰ্বে তেওঁলোকে সংগঠন এৰিছে, তেওঁলোকে সম্ভৱতঃ নতুন ৰাজনৈতিক দলৰ প্ৰাথমিক কাম কাজসমূহ কৰিবৰ বাবে তেওঁলোকে আহ্বায়কৰ দায়িত্ব পালন কৰিব পাৰে বা দায়িত্ব লাভ কৰিব পাৰে। আৰু যদিহে সেই কথাই যদি সঁচা হয় তেন্তে সৰুপথাৰৰ পৰা ৰাজু ফুকনে প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা থাকিব নতুন দলৰ পৰা, আৰু আনহাতে জোনাই সমষ্টিৰ পৰা চিত্ৰৰঞ্জন বসুমতাৰীয়ে নতুন দলৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ পূৰ্ণ সম্ভাৱনা থাকিব সিম্পি। হয় ভাস্কৰ চুটিয়া, এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আজি ৰাজ্যৰ প্ৰেক্ষাপটৰ বাবে এটা গুৰুত্বপূৰ্ণ দিন বুলি ক'ব লাগিব ছাত্ৰ সংগঠনৰ ক্ষেত্ৰত, যিহেতু আছুৰ কেন্দ্ৰীয় সমিতিৰ মুখ্য সাংগঠনিক সম্পাদক ৰাজু ফুকন লগতে উপ সভাপতি চিত্ৰৰঞ্জন বসুমতাৰীয়ে পদত্যাগ কৰিছে তেওঁলোকৰ পদবীৰ পৰা। আৰু 1993 চনৰে পৰা ছাত্ৰ সন্থাৰ সৈতে জড়িত হৈ আছিল ৰাজু ফুকন, আৰু যিহেতু আজি পদত্যাগ কৰিছে। আৰু বিদায়ক্ষণত দেখিবলৈ পোৱা গ'ল অতি শোকাকুল পৰিৱেশৰ মাজেৰে আচলতে যিসকল তেওঁলোকৰ সতীৰ্থ আছিল, সতীৰ্থ অতি শোকাকুল পৰিৱেশৰ মাজেৰে আচলতে আজি বিদায় দিয়া দেখিবলৈ পোৱা গ'ল ছাত্ৰ নেতাগৰাকীক। আৰু 27টা বছৰে ছাত্ৰ সংগঠনৰ সৈতে জড়িত হৈ আহিছিল ৰাজু ফুকন, আৰু আনহাতে চিত্ৰৰঞ্জন বসুমতাৰী এগৰাকী জ্যেষ্ঠ কৰ্মী হৈছে আছুৰ, সদ অসম ছাত্ৰ সন্থাৰ উপ সভাপতি আছিল চিত্ৰৰঞ্জন বসুমতাৰী। যিহেতু দুয়োগৰাকী নেতাই আজি আছুৰ পৰা পদত্যাগ কৰিছে, আৰু যিহেতু দল গঠন হ'বলৈ গৈ আছে আছু আৰু AJYCPৰ যৌথ প্ৰচেষ্টাত, আৰু বিধানসভা নিৰ্বাচন আহি আছে, গতিকে সমগ্ৰ বিষয়টোত এক সম্ভাৱনা ব্যক্ত কৰা হৈছে সকলো তৰফৰ পৰা। যি ৰাজনৈতিক দল গঠন হ'বলৈ গৈ আছে সেই দলৰ অংশীদাৰ হ'ব নেকি বা প্ৰত্যক্ষ ৰাজনীতিত নামিব নেকি দুয়োজন ছাত্ৰ নেতা, তেনেধৰণৰ আশংকা কৰা হৈছে। আৰু ইতিমধ্যে ভাস্কৰ চুটিয়াই উল্লেখ কৰিলে, যদিহে বিধানসভা নিৰ্বাচনত তেওঁলোকে প্ৰতিদ্বন্দ্বিতা আগবঢ়ায় প্ৰত্যক্ষ ৰাজনীতিত, যদিহে দুয়োগৰাকী ছাত্ৰ নেতা নামে, তেনেহ'লে কোন দুটা বিধানসভা সমষ্টিৰ পৰা তেওঁলোকে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব সেয়াও ইতিমধ্যে আচলতে এক আশংকা কৰা হৈছে, আশা ব্যক্ত কৰা হৈছে। সেয়া ভাস্কৰ চুটিয়াই ইতিমধ্যে জনাইছে। আৰু জ্যেষ্ঠজনক বিদায় দি আজি সকলো হুকাকুল পৰিবেশৰ সৃষ্টি কৰা সকলোৱে দেখিবলৈ পোৱা গল। এক কৰুণ মুহূৰ্ত বুলি ক'ব লাগিব, কাৰণ দীৰ্ঘ সময় ধৰি দুয়ো ছাত্ৰ সংগঠনটোৰ সৈতে জড়িত হৈ আছিল আৰু আজিৰ দিনটো দুইগৰাকী জ্যেষ্ঠ নেতাই পদত্যাগ কৰিছে। গতিকে স্বাভাৱিকতে সতীৰ্থসকলৰ বাবে অতি এটা দুখৰ দিন বুলি ক'ব লাগিব। আৰু ধেমাজি আসুৰ পিতৃ স্বৰূপ আছিল চিত্ৰৰঞ্জন বসুমতাৰী। এই খবৰ আমালৈ ধেমাজিৰ পৰা ললিত শইকীয়া লগতে সৰু পথাৰৰ পৰা ঝংকাৰ গগৈ প্ৰেৰণ কৰিছে। আমি এই মুহূৰ্তত দুটাকৈ দৃশ্য দেখুৱাই আছো, এফালে সৰু পথাৰৰ দৃশ্য, আনফালে ধেমাজিৰ দৃশ্য। আজি দুইগৰাকী নেতাক ছাত্ৰ নেতা কেনেধৰণেৰে বিদায় জনোৱা হৈছিল আৰু ৰাজু ফুকনক সৰু পথাৰৰ ধনশিৰি মহকুমা ছাত্ৰ সন্থাকে প্ৰমুখ্য কৰি বিভিন্ন দল সংগঠনে বিদায় দিয়ে। আৰু এই মুহূৰ্তত আমাৰ সৈতে দুটা মন্তব্য আছে ৰাজু ফুকন লগতে চিত্ৰৰঞ্জন বসুমতাৰী। আমি প্ৰথমতে আগবঢ়াইছো মন্তব্যকেইটা। ২৭ বছৰীয়া এটা পৰিক্ৰমা সদৌ অসম ছাত্ৰ সন্থাৰ কৰ্মী হিচাপে ২৭ বছৰ আগতে এই মাতৃ সংগঠনটোৰ লগত জড়িত হৈ পৰিছিলোঁ। আজি পৰিক্ৰমাৰ অন্ত পৰিছে আৰু এটা চিৰাচৰিত নিয়ম যে সদৌ অসম ছাত্ৰ সন্থাত সদায় দিন থাকিব নোৱাৰে বা মানে গোটেই জীৱন থাকিব নোৱাৰে, এটা সময় আহে যে সদৌ অসম ছাত্ৰ সন্থাৰ মজিয়াৰ পৰা বিদায় ল'ব লগা হয়। আজিৰ দিনটোত মই বিদায় ল'ব লগা হৈছে, আজি অতি দুখৰ দিন। যি মাতৃ সংগঠনটোৱে মোক মানুহ হিচাপে জীয়াই থাকিবলৈ শিকালে, সমাজত মই ৰাজু ফুকন হিচাপে পৰিচিত হ'বলৈ এই মাতৃ সংগঠনটোৱে মোক শিকালে, সেই মাতৃ সংগঠনটোৰ এই মজিয়াখন মঞ্চখন এৰি থৈ আজি যাব লাগিব। ইয়াৰ পাছত আমি আচলতে সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰতি সদায় নিষ্ঠাবান হৈ থাকিম। সদৌ অসম ছাত্ৰ সন্থাৰ যি নীতিৰে যি চিন্তাৰে সদৌ অসম ছাত্ৰ সন্থাৰ মজিয়াখনত এজন কৰ্মী হিচাপে কাম কৰি আছিলোঁ, অনাগত দিনতো তেনেধৰণেৰে আচলতে সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰতি দায়বদ্ধ হৈ আগবাঢ়ি যাবলৈ প্ৰচেষ্টা হাতত ল'ম। আজি দীঘলীয়া এটা পৰিক্ৰমা, ২৭ বছৰ নৱম শ্ৰেণীত থাকোঁতেই আঞ্চলিক ছাত্ৰ সন্থাৰ সহকাৰী সাধাৰণ সম্পাদকৰ দায়িত্ব লৈ জিলা ছাত্ৰ সন্থাৰ সভাপতি, সদৌ অসম ছাত্ৰ সন্থাৰ সাংগঠনিক কাৰ্যনিৰ্বাহকৰ সদস্য, সাংগঠনিক সম্পাদক, মুখ্য সাংগঠনিক সম্পাদক, আজিৰ তাৰিখত বিদায়। এই ক্ষণটো আচলতে এটা বেলেগ ধৰণৰ ক্ষণ এটা। আমি নিজে উপলব্ধি কৰিছোঁ, ইয়াৰ যিসকল ছাত্ৰকৰ্মী তেওঁলোকে উপলব্ধি কৰিছে যে এই ক্ষণটো কেনেকুৱা ধৰণৰ। আৰু এটা চিৰাচৰিত নিয়ম, সেই নিয়মৰ প্ৰতি আমি বাধ্য হ'ব লাগিব, আমি ধাৱমান হ'ব লাগিব। তাৰেই দিন এটা আজি আহি উপস্থিত হ'লেহি আৰু তাৰ কাৰণে মই সদৌ অসম ছাত্ৰ সন্থা মঞ্চখনৰ পৰা আনুষ্ঠানিকভাৱে পদত্যাগ। দীঘলীয়া ৰাইজৰ লগত থাকিলোঁ, ছাত্ৰ সন্থাৰ মজিয়াত থাকি ৰাইজক সেৱা কৰিবলৈ আমি চেষ্টা কৰিলোঁ। আৰু ছাত্ৰ সন্থাই সদায় বলিষ্ঠভাৱে মাত মাতিবৰ কাৰণে চেষ্টা কৰিলোঁ, নিষ্ঠা আৰু সততাৰে কাম কৰিবলৈ আমি চেষ্টা কৰিছিলোঁ। আৰু অনাগত দিনতো ৰাইজৰ লগত থাকি ৰাইজৰ আশা আকাংক্ষা, ৰাইজৰ সমস্যাবিলাক সমাধান কৰাৰ ক্ষেত্ৰত মই সদায় সৰহ হৈ থাকিম, বলিষ্ঠভাৱে মোৰ মই মাতি যাম। আৰু ধেমাজিৰ বানপানী, গৰাখহনীয়া সমস্যা বা অন্যান্য জনগোষ্ঠীয় সমস্যাৰ লগতে নদী বান সমস্যা আছে, ইয়াত বহুত সমস্যাৰ লগত জৰ্জৰিত ধেমাজিবাসী ৰাইজ। আৰু ধেমাজিবাসী ৰাইজৰ হৈ ভৱিষ্যত দিনত কাম কৰাৰে মোৰ মন বান্ধিছে। আৰু অনাগত দিনত যিহেতু এই অঞ্চলটোত বিশেষভাৱে অৱহেলিত, সেই অৱহেলিত অঞ্চলখনক দৃষ্টিগোচৰ কৰাবৰ কাৰণে যেনে ৰাইজে মানে মোক আগবঢ়াই দিবলৈ বিচাৰে তেনেকৈ মই আগবাঢ়ি যাবলৈ কাৰণে মই এই কথাটো খুব চৰ্চা হৈ আছে। গতিকে মই আজি পদত্যাগ কৰিছোঁহে, পদত্যাগ কৰাৰ পাছত মই নিজে সিদ্ধান্ত ল'ব লাগিব। আৰু নিশ্চয় অসমৰ ৰাইজে যদি এই তেনেকুৱা ধৰণৰ দায়িত্ব দিয়ে তেতিয়াহ'লে নিশ্চয় চিন্তা কৰিব লাগিব। আৰু সেই নতুন যিটো পৰিকল্পনা, যিটো ৰাজনৈতিক দলৰ কথা কৈ আছে, সেই দলত ৰাইজে যদি মোক যাবলৈ কয় নিশ্চয় মই এই কথাটো চিন্তা কৰিম।